राज्य सरकार एटा खूब संवेदनशील सिद्धांत लैछे छय सात एक हल छय जानुवारी हल बृहस्पतिबार सात जानुवारी हल शुक्रबार आठ जानुवारी सेकेंड सेटरडे नौ जानुवारी रविवार एक चारी दिन दुदिन तो छुट्टी पाए छय आरु सात तारिखे आमि अहोमर सकलो सरकारी कर्मचारी अतिरिक्त छुट्टी मंजूरी करिछो एटा कारण किन्तु कोने कर्मचारी पाब जार हहुरे खाहुरे बा पितृ मातृ जियाय आछे आइदार इनलस और निजर देउताक माक तेओलुक जियाय आछे आरु देउताक माकर लगत जार देउताक माक निजर मृत्यु होइसे तेओलुके हहुरे खाहुरे कर कारणे आर जार देउताक माकर मृत्यु हुआ नाय देउताक माकर कारणे তেওঁলোকে চারিদিন সরকারে হেডকোয়ার্টার লিভ তেওঁলোকে পারমিশন পাব আর ছয় সাত তেওঁলোকে ভ্যাকেশন পাব আর এই চারিদিন তেওঁলোকে নিজৰ দেউতাক মাকৰ লগত থাকিবলৈ সুবিধা পাব যিসকলৰ দেউতাক মাক এই পৃথিৱীত নাই বা যিসকলে দেউতাক মাকৰ ওচৰত যাব নোখোজে তেওঁলোকে এই ছুটিটো নাপাব ইভেন আমাৰ আই পি এছ অফিচাৰ আই এছ অফিচাৰো এই ছুটিটো ল'ব পাৰিব আমাৰ মন্ত্ৰীসকলেও এই ছুটিটো ল'ব পাৰিব যাৰ দেউতাক মাকৰ লগত থকাটো আমি বিচাৰিছোঁ বছৰত চাৰিটা দিন আমাৰ মন্ত্ৰীসকলেও চাৰিটা দিন দেউতাক মাকৰ লগত থাকিলে মই ব্যক্তিগতভাৱে সুখী হ'ম যদিও মন্ত্ৰীৰ কোনো লীভ নাথাকে ছুটি নাথাকে কিন্তু চতুৰ্থ শ্ৰেণীৰ চাফাই কৰ্মচাৰীজনৰ পৰা মন্ত্ৰীসকললৈকে সকলোৱে এই সুবিধাটো পাব ছয় সাত বন্ধ পাব আঠ ন অট'মেটিকেলি বন্ধ আছে চাৰিদিন গাঁৱত গৈ দেউতাক মাকৰ লগত থাকিব পাৰিব নতুন বছৰত দেউতাক মাকৰ আশীৰ্বাদ লৈ অসমখনৰ কাৰণে গোটেই বছৰটো কাম কৰিম তেনেকুৱা এক প্ৰেৰণা লৈ তেওঁলোকে দেউতাক মাকৰ পৰা উভতি আহিব যাৰ দেউতাক মাকৰ লগত ৰাজ্য চৰকাৰে এটা খুব সংবেদনশীল সিদ্ধান্ত লৈছে ছয় সাত এইকেইটা হ'ল ছয় জানুৱাৰী হ'ল বৃহস্পতিবাৰ